এয়া মই আজি কাৱৈ মাছেৰে চুকাকৰ আঞ্জাখন বনাই দেখুৱাম। একেবাৰে চিম্পল ৰেচিপি, আপোনালোকে ভিডিঅ'টো চাই থাকিব শেষলৈকে। এতিয়া মই মাছখিনি নিমখ আৰু হালধি সানি ল'ম, আৰু শাকখিনি আৰু বিলাহীখিনিও কাটি ল'ম, আৰু বাকী বনাই থাকোঁতে কি কি ব্যৱহাৰ কৰোঁ দেখাই থাকিম। এয়া শাকখিনি ধুই মেলি কাটি লোৱা হৈ গ'ল, বিলাহী দুটাও কাটি ল'লোঁ, আৰু এতিয়া মই মাছখিনিত নিমখ হালধি সানি ল'ম। নিমখ দিম, হালধি দিম, আৰু এতিয়া মই ইয়াত 1 চামুচমান সৰিয়হৰ তেল দি দিম। মাছখিনি ভালদৰে সানি ল'ম। এতিয়া গোটেইখিনি মাছখিনি ভালদৰে সানি ল'ম। এতিয়া নিমখ আৰু হালধি সানি লোৱা হৈ গ'ল, এতিয়া বনাবলৈ আৰম্ভ কৰিম। মাছখিনি ফ্ৰাই কৰিবৰ কাৰণে গেছত পেন এখন উঠাই দিছোঁ, আৰু এতিয়া মই ইয়াত সৰিয়হৰ তেল দি দিম প্ৰয়োজন অনুসাৰে। তেল গৰম হৈ গৈছে, এতিয়া মই মাছখিনি ফ্ৰাই কৰি ল'ম। মাছখিনি মই ৰঙচুৱা কৰি ফ্ৰাই কৰি ল'ম। মাছখিনি ভজা হৈ গ'ল, এতিয়া মই মাছখিনি উঠাই ল'ম। এতিয়া তাওখন চেঞ্জ কৰি মই গেছত কেৰাহী এটা উঠাই দিম। কেৰাহী গৰম হ'ব দিম ভালদৰে। কেৰাহী গৰম হৈ গৈছে, এতিয়া মই মাছ ভজা তেলখিনিৰ পৰা অলপমান তেল দি দিম। তেল গৰম হৈ গৈছে, এতিয়া মই ইয়াত অলপমান পাঁচফোৰণ দিম, আৰু অলপমান সৰিয়হ দিম, ভজা সৰিয়হটো। এতিয়া মই ইয়াত কুটি থোৱা বিলাহীখিনি দি দিম, লগতে এটা শুকান জলকীয়া। এতিয়া মই সোৱাদ অনুসৰি নিমখ দি দিম, অলপমান হালধি আধা চামুচমান, বিলাহীখিনি গলি যোৱালৈকে ভাজি ল'ম। বিলাহীখিনি গলি গৈছে, আৰু আজিকালি বিলাহী গোটেই একেবাৰে গলি নাযায় এইখিনিয়ে। তো এতিয়া মই ইয়াত কাটি থোৱা চুকা টেঙাখিনি মই দি দিম। মই ডাঙৰ ডাঙৰ কৰি কাটি লৈছোঁ, এনেও গলি যাবই এইখিনি, কটাৰ দৰকাৰ নাই। লৰাই দিম, একেবাৰে চিম্পল ৰেচিপি। মইনো কেনেকৈ বনাওঁ তাকে দেখুৱাইছোঁ মই। এতিয়া ঢাকনি লগাই চুকাখিনি সিজি যোৱালৈকে ভাজি ল'ম, আৰু মাজে মাজে লৰাই থাকিম। এয়া চুকা টেঙা আৰু বিলাহীখিনি গলি গৈছে, আৰু বিলাহী আজিকালি বিলাহী বহুত বেছি ভালদৰে গলি নাযায়, সেইখিনি গৈছে যথেষ্ট। এতিয়া মই ইয়াত আগতে গৰম পানী কৰি থৈছোঁ, এয়া গৰম পানী দিম। এয়া মই প্ৰয়োজন অনুসাৰে গৰম পানী দি দিম।
লৈকে ৰখিম। এয়া আঞ্জাখন উতল আহি গৈছে, এতিয়া মই ইয়াত মাছখিনি দি দিম ভাজি থোৱা। এতিয়া গেছৰ ফ্লেমটো মিডিয়াম কৰি দিলোঁ আৰু মই আঞ্জাখন 5 মিনিটমান জাল লগাই ল'ম। এতিয়া আঞ্জাখন হৈ গৈছে, এতিয়া শেষত কাটি থোৱা অলপমান ধনিয়া পাত দি দিম। হৈ গ'ল ৰেডি। এতিয়া গেছ বন্ধ কৰি দিলোঁ আৰু পৰিৱেশন কৰি আপোনালোকক দেখাই আছোঁ। ৰেডি হৈ গ'ল খাবলৈ কাৱৈ মাছেৰে চুকাকৰ আঞ্জা। ৰেচিপিটো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব, আৰু যদি ভাল লাগে তেতিয়াহ'লে ঘৰত ট্ৰাই কৰিব। আৰু ভিডিঅ'টো যদি চাই ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যনবিলাক আপোনালোকে পাই থাকিব। আৰু এই ভিডিঅ'টো যদি আপোনালোকে ফেচবুক পেজত চাই আছে তেতিয়াহ'লে মোৰ ফেচবুক পেজটো ফ'ল' কৰি দিব।